প্ৰথমে নিতা কিচেন চেনেললৈ সকলোকে মই স্বাগতম জনালো। যোৱাকালি অৰ্থাৎ 31 মাৰ্চ দেওবাৰে শিৱসাগৰত অসমৰ ইউটিউবাৰসকলৰ মেগা মিটআপ হৈ গ'ল। তাত সকলো প্ৰান্তৰ পৰা ইউটিউবাৰসকল আহিছিল আৰু তালৈ ময়ো গৈছিলোঁ আৰু সকলোকে লগ পাই খুবেই ভাল লাগিল। এই মেগা মিটআপ শিৱসাগৰ পূৰ্বাঞ্চল চেনেলৰ ভাস্কৰ দত্তই অৰ্গেনাইজ কৰিছিল। সঁচাকৈ বৰ সুন্দৰ আয়োজন। মিটআপত উপস্থিত আছিল ভূষণ পাঠক, ডিম্পু বৰুৱাকে আদি কৰি কুকিং চেনেলৰ একে ক্ৰিয়েশ্যন, জ্যোতিৰে এসাজ আৰু নতুনকৈ আৰম্ভ কৰা বহুতো ইউটিউবাৰ। সকলোকে লগ পাই খুব ভাল লাগিল। তাৰে কিছুমান ভিডিঅ' ক্লিক আৰু ফটো আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ। আহিছে বহুত দূৰৰ পৰা বতৰ যি বেয়া হৈছে, বতৰৰ নিয়ন্ত্ৰণ অহাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰিচয় প্ৰথমতে মই পৰিচয় দিছোঁ নিতা কিচেন শিৱসাগৰ নমো কৰিছোঁ।